হাইস্কুল মেথ এণ্ড সায়েন্সলৈ স্বাগতম। আজি আমি নৱম মানৰ উচ্চ গণিতৰ ঘাতাংকৰ প্ৰথমটো খণ্ড আলোচনা কৰিম। ইয়াত আমি ঘাতাংক মানেনো কি আৰু ঘাতাংকত ব্যৱহাৰ হোৱা বিধিসমূহ আলোচনা কৰিম। এতিয়া আমি জানো যে 5³ ইজ ইকুৱেল 125। এতিয়া আমাক যদি কোনোবাই লিখি দিয়ে 5⁵ ইজ ইকুৱেল 125, এক্সৰ মান কি হ'ব ইয়াত, তেতিয়াহ'লে আমি সহজতে উত্তৰ দিব পাৰিম যে এক্সৰ মান হ'ব 3। এতিয়া আন এটা আমি সমীকৰণ চাওঁ, a⁴x ইজ ইকুৱেল ৱাই, য'ত a এক্স আৰু ৱাই স্বাভাৱিক সংখ্যা। এতিয়া এই সমীকৰণটোত আমি যদি যিকোনো দুটা ৰাশি আমাৰ কাৰণে জ্ঞাত হৈ থাকে, তেতিয়াহ'লে আমাৰ আনটো ৰাশি নিৰ্ণয় কৰিবলৈ সহজ হয়। কিন্তু এই ৰাশিবোৰ যদি বহুত ডাঙৰ ডাঙৰ সংখ্যা হয়, তেনেহ'লে আমি কেনেকৈ নিৰ্ণয় কৰিব পাৰিমনো? ইয়াত কিছু জটিলতা আহি পৰে। এনেকুৱা ক্ষেত্ৰত আমি ঘাতাংক ব্যৱহাৰ কৰিব পাৰোঁ। এতিয়া ঘাতাংক মানে কি প্ৰথমতে চাই লওঁ হা। ধৰা হ'ল এ এন আৰু এম তিনিটা বাস্তৱ সংখ্যা, য'ত এ ইজ গ্ৰেটাৰ দেন 0 আৰু এ ইজ নট ইকুৱেল 1। এই কথাটোত মনত ৰাখিবা যে এইটো কেনেকুৱা লৈছোঁ আমি, গ্ৰেটাৰ দেন 0 বা এ ইজ নট ইকুৱেল 1। তেনেহ'লে a⁴n সমান এমৰ ক্ষেত্ৰত সূচক এনক এৰ ভূমি সাপেক্ষে এমৰ ঘাতাংক বোলা হয়। কি ক'লে? a⁴n সমান এমৰ ক্ষেত্ৰত সূচক এনক এৰ ভূমি সাপেক্ষে এমৰ ঘাতাংক বোলা হয়। ইয়াত এন সমান লগ এম বেছ এ প্ৰতীকৰে প্ৰকাশ কৰা হয়। কি বুলি লিখিছে? এন সমান লগ এম বেছ এ প্ৰতীকৰে প্ৰকাশ কৰা হয়। ইয়াত আমি লগ, এইটো চমুকৈ লগ বুলি কৈছোঁ, কিন্তু সম্পূৰ্ণকৈ কি হয় লগাৰিথম বুলি ক'ম আমি ইয়াক। এতিয়া আমি পিছৰখিনি চাওঁ, তেতিয়া তোমালোকে ভালকৈ বুজি পাবা। যদি a⁴n ইজ ইকুৱেল এম, তেনেহ'লে এন সমান কি হয় লগ এম বেছ এ। কেনেকৈ পঢ়িছোঁ মই, লগ এম টু বেছ এ হয়। এতিয়া ইয়াত চোৱাচোন, এনটো ওপৰত আছে আৰু এনটো ওপৰত আছে, এমটো সমান চিনৰ সোঁহাতে আছে। এনেকুৱাকৈ থাকিলে যেতিয়া আমি লগ ব্যৱহাৰ কৰিম, ইয়াত কি হ'ব, এনৰ জেগালৈ এম গুচি যাব আৰু এন এমৰ জেগালৈ আহিব। এতিয়া কি হ'ল চোৱা, এমৰ জেগালৈ এন আহিব, আহিলনে ইয়াত? আকৌ ইয়াত কি হ'ব, এমৰ জেগালৈ কোন গুচি যায়, এন গুচি যায়। যোনটো ওপৰত আছে সেইটো সমান চিনৰ কাষত বহি বহি, আৰু সমান চিনৰ কাষত থকাটো ইয়াত এম আছে, সেইটো ওপৰলৈ গুচি যাব, হয়নে? এনটো ওপৰত আছিলে, সমান চিনৰ কাষত বহিলহি, আৰু এমটো কি হৈ গ'ল, ওপৰলৈ গুচি গ'ল। আৰু লগত কি ব্যৱহাৰ হৈছে ইয়াত, এম ব্যৱহাৰ হৈছে। ইয়াত এতিয়া আন কেইটামান ব্যৱহাৰ চাওঁ ইয়াত, তেতিয়া তোমালোকে বুজি পাবা। 2³ ইজ ইকুৱেল 8, এইটোত যদি আমি ঘাতাংক ব্যৱহাৰ কৰোঁ, 3টো ওপৰত আছিলে, ক'লৈ গুচি যাব, সমান চিনৰ কাষলৈ গুচি যায় বুলি কৈছোঁ, আৰু যোনটো কাষত আছিলে সেইটো ক'লৈ গুচি যায়, ওপৰলৈ গুচি যায় বুলি কৈছিলোঁ। ইয়াত দেখিছা, এনেকৈ আমি লিখিব পাৰোঁ। এইটো চোৱাচোন, 4³ ইজ ইকুৱেল 64, ইয়াত কি হয় 3 ইজ ইকুৱেল কি হ'ব, এইটো 3, এইটো ক'লৈ গুচি যায়, ওপৰত থকাটো সমান চিনৰ কাষলৈ আহিব, আৰু লগ এইটো কি হ'ব 4⁴64, যিটো সমান চিনৰ কাষত আছিল সেইটো ওপৰলৈ গুচি যায়। এইকেইটা মনত ৰাখিবা কেনেকৈ নিয়মটো আমি ব্যৱহাৰ কৰিছোঁ। আকৌ চোৱা, a⁴0 ইজ ইকুৱেল 1, ইয়াত কি হ'ব, 0টো ক'লৈ গুচি যাব, ওপৰত থকাটো সমান চিনৰ কাষলৈ, আৰু সমান চিনৰ কাষত থকাটো ওপৰলৈ গুচি যায়, গ'লনে? 1টো ওপৰলৈ গ'ল, ওপৰত থকাটো সমান চিনৰ কাষলৈ আহিল। তেতিয়াহ'লে এইটো তলত আছে, তলতে থাকিব, এইটো লগ ব্যৱহাৰ কৰিব লাগে খালি। গতিকে ইয়াত কি পালোঁ, লগ 1 বেছ এ ইজ ইকুৱেল 0 হয়। মনত ৰাখিবা, লগ 1 বেছ এ সদায় 0 হয়। এৰ জেগাত 1, 2, 3 তেনেকৈ আমাৰ অন্য সংখ্যাবিলাক হ'ব পাৰে। আকৌ এইটোও মনত ৰাখিব লাগিব, a⁴1 ইজ ইকুৱেল এ আমি জানো। গতিকে ইয়াত চোৱাচোন, আমি যদি লগ ব্যৱহাৰ কৰোঁ, এইটো সমান চিনৰ কাষত আছে, ওপৰলৈ যাব, হয়নে? গৈছে ওপৰলৈ, 1টো ওপৰত আছে, সমান চিনৰ কাষলৈ আহিব 1। এতিয়া লগ এ বেছ এ সমান আমি কি পাওঁ, 1 পাওঁ। এইটো মনত ৰাখিবা, লগ এ বেছ এ সমান 1 হয়। গতিকে তোমালোকে কোৱাচোন বাৰু, লগ 2 বেছ 2 সমান কিমান হ'ব, এইটোও 1 হ'ব, কাৰণ লগ এ বেছ এ 1 হয়। লগ 3 বেছ 3 কিমান হ'ব, 1 হ'ব। এতিয়া বাকী ফৰ্মুলা কেইটা চাওঁ আমি। এইটো আৰু এটা ইম্পৰ্টেণ্ট কথা মনত ৰাখিবলগীয়া লগ এক্স ওৱান বেছ এ সমান লগ এক্স টু বেছ এ হ'লে এক্স ওৱান ইজ ইকুৱেল এক্স টু হয়। এই দুটা তাৰপিছত ভূমি একে, ইয়াত এ এ আছে, বেছটো একে আছে, তেতিয়াহ'লে কি হয় দুইফালৰ পৰা লগ উঠি যায় আৰু এক্স ওৱান ইজ ইকুৱেল এক্স টু হয়। ইয়াত এই চৰ্তটো দিয়া আছে আকৌ এ ইজ গ্ৰেটাৰ দেন জিৰ' আৰু এ ইজ নট ইকুৱেল টু ওৱান হয়। আকৌ যেতিয়া লগ এ লগ এক্স ওৱান বেছ এ ইজ গ্ৰেটাৰ দেন লগ এক্স টু বেছ এ হয় তেনেহ'লে এক্স ওৱান ইজ গ্ৰেটাৰ দেন এক্স টু হয়। ইয়াত চিনডাল ওলোটা হৈ আছিলে, এইফালে আকৌ ওলোটা পাই গ'লোহি আমি। এইকেইটা নিয়ম তোমালোকে মনত ৰাখিব লাগিব। এতিয়া আমি সূচকৰ আৰ্হিৰ পৰা ঘাতাংকৰ আৰ্হিলৈ নিয়া নিয়মকেইটা চাম। এতিয়া এইটো পৰীক্ষাত আহি থকা এটা প্ৰশ্ন, কেনেকৈ নিব পাৰি আমি চাওঁ আহা। এইটো কি আছে, 2^5 ইজ ইকুৱেল 32। আমি কি কৈছিলোঁ, যিটো ওপৰত থাকে সেইটো সমান চিহ্নৰ কাষলৈ যায় আৰু সমান চিহ্নৰ কাষত থকাটো ওপৰলৈ যাব। 2^5 ইজ ইকুৱেল 32, 32টো ওপৰলৈ যাব, এইটো 32 ওপৰলৈ গ'লনে, লগত খালি লগ আহিব। আৰু 5টো কি আছিলে ওপৰত আছিলে, সেইটো ক'লৈ যাব, সমান চিহ্নৰ কাষলৈ গুচি গ'ল। হ'ল, এইটো বুজি পাইছা বুলি আশা কৰিছোঁ। ঠিক তেনেধৰণে ইয়াতো এইটো হৈছে। এতিয়া এইটোৰ ক্ষেত্ৰত চাওঁ আমি তিনি নম্বৰটোত চোৱাছে -3² ইজ ইকুৱেল 9 দিয়া আছে। এতিয়া এইটো কি লিখা আছে যে ইয়াক ঘাতাংকলৈ নিব নোৱাৰি, কাৰণ কিয় নিব নোৱাৰিটো চোৱা, ইয়াত এটো কি আছে, এৰ জেগাত -3 আছে। এতিয়া মই আগতে তোমালোকক প্ৰথম সংজ্ঞাটোতে দেখুৱাইছিলোঁ যে এইটোক মন দিবা বুলি কৈছিলোঁ, এইটো কি হ'ব লাগে, সদায় a ইজ গ্ৰেটাৰ দেন 0 আৰু a ইজ নট ইকুৱেল টু 1 হ'ব লাগে, তেতিয়াহে ইয়াক আমি ঘাতাংকলৈ প্ৰকাশ কৰিব পাৰোঁ। ইয়াত যিহেতু এটো কি আছে 0তকৈ সৰু -3 হে হয়নে, গতিকে ইয়াক আমি ঘাতাংকলৈ নিব নোৱাৰোঁ। এতিয়া সূচকৰ আৰ্হিলৈ নিয়া ঘাতাংক, এতিয়া ঘাতাংকত আছে, প্ৰথমতে আমি সূচকৰ আৰ্হিৰ পৰা ঘাতাংকলৈ নিবলৈ শিকিলোঁ। এতিয়া সূচকৰ আৰ্হিলৈ নিবলৈ চাম, কেনেকৈনো নিব পাৰি। এতিয়া লগ 81 বেছ 3 ইজ ইকুৱেল 4 আছে, এইটো কি হ'ব, যিটো ওপৰত আছে সেইটো ক'লৈ যায়, ওপৰত থকাটো সমান চিহ্নৰ এইটো ছাইডলৈ যাব, কাষলৈ যাব, আৰু কাষত থকাটো ক'লৈ গুচি যায়, 4টো কাষত আছে, এইটো 4টো কাষত আছে, এইটো ওপৰলৈ গুচি গ'ল। ইয়াত লগটো আছে, ইয়াত লগ উঠাব লাগে, মানে ইয়াত লগ উঠাই দিলে এনেকুৱা নহ'বনে। এনেকুৱা ধৰণৰ অংক পৰীক্ষাত বাৰে বাৰে আহি আছে, তোমালোকে এই অংক কেতিয়া চাবা কেনেধৰণে কৰিব পাৰি। এইটো চোৱাচোন 2 নম্বৰটো, লগ 10^5 অ'কে চৰি ভুলকৈ পঢ়িছোঁ, লগ 5 বেছ 10 ইজ ইকুৱেল 6.699 এইটো আছে। এতিয়া এইটো 10টোতো এইটো তেনেকেই থাকিব, লগটো আমি নোহোৱা কৰিব লাগে, লগটো নোহোৱা কৰিলে লগটো লিখিব নালাগে আমি, 10 আৰু ওপৰলৈ কি যাব, এইটো যাব, আৰু তললৈ কি আহিব, ওপৰত থকাটো কাষলৈ সমান চিহ্নৰ কাষলৈ যাব। এইটো ইমানখিনি কৰিলেই হ'ল। তাৰপিছতে ঘাতাংক বিধি, এই বিধিকেইটা তোমালোকে মনত ৰাখিব লাগিব। এইটো বিধি, এইটো কি হৈ আছে, লগ m*n বেছ a। এতিয়া পূৰণ হৈ আছে, পূৰণ হৈ থাকিলে আমি কি ব্যৱহাৰ কৰিব পাৰোঁ, ইয়াত চোৱা যোগ ব্যৱহাৰ কৰিব পাৰোঁ, লগ m বেছ a প্লাছ লগ n বেছ a। ঘাতাংকৰ গুণন সূত্ৰ বুলি কৈছে এইটোক, এইটো প্ৰমাণটো তোমালোকৰ ইয়াত দিয়া আছে, ইমান প্ৰয়োজন নাই, তথাপিও এবাৰ চাই ল'বা। ইয়াতে সাধাৰণ গণিতৰ যিখিনি সূত্ৰ সেইখিনিয়ে ব্যৱহাৰ কৰা হৈছে, আমি এইটোহে চাম। ইয়াত এতিয়া এটা এক্সাম্পল লৈ আহিছোঁ, এইটো কেনেকৈ ভাঙিছে দেখুৱাবলৈ। লগ 15 বেছ 2, আচ্ছাচোন লগ 15 বেছ 2 হৈ আছে ইয়াত। এতিয়া 15টো আমি কি লিখিব পাৰোঁ, 5 × 3 লিখিব পাৰোঁ। এতিয়া সেইটো কি কেনেকৈ লিখিম, m × n হৈ আছে হয়নে, এইটো যোগ কৰি লিখিলে হ'ব লগ 5 বেছ 2 প্লাছ লগ 3 বেছ 2 হ'ল। এইটো আমি এনেধৰণেৰে ব্যৱহাৰ কৰিম সূত্ৰত। আকৌ লগ m/n বেছ a, এইটো কেনেকৈ লিখিব পাৰোঁ, হৰণ হৈ থাকিলে আমি কি ব্যৱহাৰ কৰিম সূত্ৰত, বিয়োগ চিন ব্যৱহাৰ কৰিম, লগ m বেছ a মাইনাছ লগ n বেছ a হ'ল। এইটো আমাৰ কয় ভাগফল সূত্ৰ বুলি, এই সূত্ৰটোৰ প্ৰয়োগটো চাওঁ আমি ক'ত কৰিছোঁ। এইটো এটা লগ 5/3 বেছ 2 আছে, এইটো কেনেকুৱা হ'ব, লগ 5/2 লগ 5 বেছ 2 মাইনাছ লগ 3 বেছ 2 এনেধৰণেৰে আমি ব্যৱহাৰ কৰিছোঁ ইয়াত। তাৰপিছতে এই সূত্ৰকেইটা মনত ৰাখিবা তোমালোকে। আমি ঘাটাংকৰ ঘাটসূত্ৰটো চাওঁ। ঘাটাংকৰ ঘাটসূত্ৰ এইটো হৈছে লগ m to the power p base a হলে আমি এটু কেনেকে প্রকাশ করিব পাৰো p log m base a হিচাপে প্ৰকাশ কৰিব পাৰো। এটু ব্যৱহাৰটো তোমালোকক দেখুৱাম মই। উদাহৰণটো ছা log 125 by base 2 আছিলে, log 125 base 2 হেতু কেনেকে লিখো log 125 হক আমি কি লিখিব পাৰো 5 to the power 3 লিখিব পাৰো। 5 to the power 3 base 2 লিখিছো। এছাছন 3 তো জন্তু আছিলে 5 to the power 3, 3 to ki hoi jai agole gusi ahe, etu ki hoi gol 3 log 5 base 2 hoi gol, ena dharonore ami etu prokash koribo paro। Etia log b base c, etu ami bhumi holoni korim, bhumi poriborton bidhi etu log b base a by log c base a, etu ena dharonore likhibo paro। Etu important hoy ami provision hapiketa byabohar kori thekibo lagibo। এটো কেনেকি কৰিছে চোৱা log b base c, এটো কি হৈ যায় ইয়াত b ভূমি ইয়াত c আছিল, এটো ভূমি খলাই পেলা a কৰিলে, ইয়াত ভূমি খলাই a কৰিলে, এটো ভূমি পৰিৱৰ্তন বিধি বুলি হেকানি কোৱা হৈছে। ইয়াত log 5 base 3 আছে, ইয়াত ধৰিলো মই ভূমি 2 2 লৈ ললো log 5 base 2 by log 3 base 2 এনে ধৰণৰে আমি লিখিব পাৰো। এটো প্ৰয়োজন সাপেক্ষে মই ইয়াত 2 লৈ দেখুৱাইছো, তোমালোকে প্ৰয়োজন হলে আন ভূমিও লব পাৰিবা। ধৰিলোৱা এনেকিও লিখিব পাৰিবা log 5 base 3 log 3 base 3, এটা log 3 base 3 কিমান হৈ গল 1 হৈ গল, মানে এটো গটিকে কিমান থাকিলে log 5 base 3। মই এটো log 3 base 3 1 কিয় কলো মনত আছে নহয়, log a base a equal 1 আছিল, গটিকে এটো 1 হল, হল এটো থাকি গল log 5 base 3। এনেহে প্রয়োজন সাপেক্ষে আমি ভূমি পৰিৱৰ্তন কৰিব লগা হ'ব পাৰে। এতিয়াটো প্ৰমাণ এটা আছে, প্ৰমাণটো তোমালোকৰ কিতাপৰে, প্ৰমাণটো ইম্পৰ্টেন্ট বুলি ভবা কাৰণে মই তোমালোকৰ কাৰণে লৈ আহিছো log m base a plus log m square a square plus log m cube base a cube, এনেকৈ কিহৰলৈকে আছে log m to the power n base a to the power n, এটো সমান কি বুলি প্রমাণ কৰিব লাগে log m to the power n base a বুলি প্রমাণ কৰিব লাগে। এতিয়া এই হাইটো প্ৰথম লিখি লৈছো, হাইটো পিছৰ হাইটো তোমালোকে চোৱা কেনেকৈ আহিল, মই এই হাইটোকে কেনেকৈ আহিল ইয়াৰ পৰা হেতু দেখুৱাই দিছো, তাৰ বাকি কেটাত মই যে বুজি পাবা log m স্কয়াৰ বেস a স্কয়াৰ। এতিয়া এটু কি আছে স্কয়াৰ আছে, স্কয়াৰটো কলৈ গুছি যায় আগলৈ গুছি যায়, হনে পাৱাৰটো আগলৈ গুছি আহে, দেন এটু কি হৈ গল 2 log m বেস a স্কয়ার হল। এতিয়া এটু 2 এটু কি হৈ যাব 1 by log a, to আমি একো ভূমি সলনি কৰি কেনেকৈ লিখিব পাৰো চোৱা 1 by log a square by m কৰিব পাৰো। এটো সলনি হৈ গল দেখিছা না, ইয়াত a square ইয়াত তলত লিখিলো m তলত, এটো আৰু খাই মই ইয়াত বেলেগ এটা কৰি দেখলে বুজি পাবা। ধৰিলোৱা আছে আমাৰ log 3 2, এটো আমি 1 by log 2 3 এনেকেও লিখিব পাৰো। ইয়াত মই হেতুকে ব্যৱহাৰ কৰিছো, ইয়াত কি হল 1 বাই ইয়াত m টো ওপৰত আছিল a স্কয়াৰ টো তলত আছিল, ইয়াত 1 বাই লিখি পেলা log a স্কয়াৰ টো ওপৰত লিখিছো বেস কৰি দিছো মই m। এতিয়া চোৱাচোন এটো a স্কয়াৰ হৈ গলা, কো স্কয়াৰ হলে লগৰ লগত যেতিয়া পাৱাৰ এটা থাকে হেতু কলৈ গুছি যায় আগলৈ গুছি আহে, হয়নে? গটিকে এটো কি হৈ গল আগত দুই এটা আকৌ আহিল, থাকিলে কি log a বেস m। এতিয়া এটু হৈ গল 2/2 নহয় জানো, এটু তলটো আছে ওপৰটো আছে, এটু কটাকটি গল 1 হে থাকিব, এটু 1 টো লিখিলো হয়, আমাৰ বাকি থাকি গল কি log a base m, অকল log সৰি log a base m হেতু হল, এটু উলুটাই দিলে কি হ'ব log m base a হ'ব না, এটু উলুটাই পেলে আকৌ এটুকে পাব পাৰো আমি, এনেকৈ ভূমি পৰিৱৰ্তনও কৰিব পাৰো। এতিয়া এই হাৰিটো লৈছোৱা এটু কটা গল, এই হাৰিটো এটু কটা গল, এটুৰ পৰা এটু কেনেকৈ আহিছে মই তোমালোকক গনে কৰি দেখুৱালো নহয়। তাৰ পিছতে আমাৰ কি হল এটু গল এটু গল এনেকৈ এটু গল, থাকিলে কি log m base a log m base a plus log m base a, এনেকুৱা যেতিয়া log m base a আমি আৰু কিমানৰ লৈকে আছে ইয়াত n by n লৈকে আছে, মানে n টা আছে। এতিয়া 2 plus 2 plus 2 plus 2 plus এনেকৈ যেতিয়া থাকে ধৰি এইটোৱে ধৰি লোৱা 1 2 3 4 5টা 5 into 2 লিখিলো নহয় জানো 5টা থাকোতে ইয়াত কিমানটা আছে ইয়াত nটা আছে কিমানটা nটা আছে ইয়াত যেহেতু n/n আহিছে ওটিকে এই হাৰিটোৰ এইকেটাৰ হলনি আমি কি লিখিব পাৰো বাৰু এইবিলাক সব কথা গৈছে এইকেটা নাই হয়নে এই হাৰিটো ইয়াৰ পৰা আহিছে তাৰ পিছত দছন এইকেটা এটা দুটা তিনিটা কি কিমান লিখছে nটা পদ আছে ইয়াত ইয়াত n গটিকে n ৰে আমি এটো পূৰণ কৰি দিলে হল log m base a ইয়াত এটো পূৰণ কৰি দিলে আমি কি পাম n তো পূৰণ হৈ আছে ওদিকে পিছৰ শাৰীত আমি এনেকৈ লিখিব পাৰিম m to the power n/a মানে এটো ওপৰত থাকিলেহে কাহলে গুছি যায় হয়নে ওদিকে হেতু ওপৰত আমি পুনৰ লিখিব পাৰিম এটোই প্ৰমাণ কৰিবলৈ আছিল এতিয়া আমি পৰৱৰ্তী ভিডিঅ'টোত তোমালোকৰ অনুশীলনীত থকা প্ৰশ্নসমূহৰ উত্তৰ কৰিবলৈ যত্ন কৰিম আশা কৰিছো তোমালোকে ইকেটা বুজি পাইছা তোমালোকে যি কেইটা বিধি আছে সেই বিধি কেইটা ভালদৰে মনত ৰাখিবা আৰু কেনেকৈ সূচকৰ পৰা ঘাতাংকলৈ নিয়া হয় ঘাতাংকৰ পৰা সূচকলৈ নিয়া হয় সেই কেইটা মনত ৰাখিবা অতি সহজতে লগাৰিথমৰ অংক কেইটা কৰিব তোমালোকে পাৰিবা ভয় নাখাবা ইকেটা সহজ অংক সহজতে আমি অংকখিনি কৰিব পাৰিম যথেষ্ট ইন্টাৰেষ্টিং অংক ইকেটা থ্যাংক ইউ